Hello guys, আজি সকলোকে মোর ব্লেসার ব্লগ ইউটিউব চ্যানেলে চাই থাকা সকলে সকলকে নমস্কার কই আমার আজি পুনর আকো এটি নতুনকে ব্লগ বুড়াম বলি ভাবি আছো মই আমার বাইদ ঘরে গই আছো তারপর অকমান পিছত এখন মিটু পোটা আছে মিটু পোটা এখন খাবলে যাম মিটু পোটা এখন দেখাম তারপর আজি আমার বাইদে তাঁত লগাইছে বাণী সূতা তাঁত বাণী সূতা তাঁত লগাব আছে মো মানুষজনীও আহিছে ইয়া লগাই আছে আমার বাইদে বাণী সূতা তাঁত এতিয়া আপনার দেখাব এটা বাণী সূতা তাঁত এই বাণী সূতা তাঁত আগতে বাইরে হইতে উমলিছিলে কুপুরিয়া কি কয়ে আগতে উমলা আকৌ আমি উমলিবি মনত পৰিছে সৰু কাললে এইটো কি বিফৰ বেগ না বেয়া বেগ শিপিনী সকলৰ সম্পত্তি আছে এডাল কি বুলি বস্তু কয় ৰাজভুৱা এডাল এইটোনো কিহৰ ৰাজত লাগে এৰাল দুডাল পইচা ওলাইছে যে এইটো বিফৰ বেগ এইখিনি এখন কি কুপতিয়া তাঁত কেলে বয় এখন কি আপতলে বয় নাকি এনেকুৱা এখন তাঁত দেখিলো সেইডাল সেইডাল কহে হৈছে সেইডাল এতিয়া অকমান পিছত এখন মিটু পোতা আছে মিটু পোতা খাবলৈ যাম আজি আকৌ আমাৰ নিজৰ গাঁৱত মানে এখন জগৰমা আছিলে তাত বিদ্যুৎ ভাই আহি পালেহি বিদ্যুৎ ভাই আহি পালেহি আৰু লগৰ আমাৰ গাঁৱৰ বহুত মানুহ আছে আৰু মোৰ এটা কুটুম আছে লগত এফালে আছে চব মানে বিয়া বৰ্তমান বৰ্তমান খতম হ'লে হ'ল আৰু বিদ্যুৎ ভাই মই লগ পালোঁ আজি বিদ্যুৎ ভাই মোৰ ঘৰলৈ যাব আৰু মোৰ ঘৰত দেখ আৰু এতিয়া আছে মানে বিদ্যুৎ ভাই বৰ্তমান ডিজে লৈ আহিছিলে মই কপি ৰেট লাগিব বুলি বজাব দিয়া নাই অকণমান পিছত বজাব আৰু এতিয়া বিদ্যুৎ ভাই আমি ভাতৰ ফুলাত সোমাই গৈ আছোঁ ঠিক আছে ঠিক আছে ব'লা বিদ্যুৎ ভাই আছে আমাৰ চৌখা ফুলাত তাৰপিছত আই এম হিয়েৰ টু তুমিও হিয়েৰ বহুত ভাল লাগিছে তোমালোকৰ ইয়াত আহি কিনি ঐচালি গাঁৱত বহুত ভাল লাগিছে কেলে কি তোমালোকৰ এইখন নদীখন আছে যে মই নদীখনত গৈছো অলপ ভিডিঅ' বনাইছে বহুত ভাল লাগিছে আৰু নেক্সট টাইম মই আহিম নদীখনৰ কিনাৰত যে দুটা টুঙি আছে নহয় এটা মোৰ মই তাত হাক লগাই থৈছো মোৰ আগৰ ভিডিঅ'টো দেখিছে নহয় দেখিছে দেখিছে বেগেনা চেগেনা নাই কিবা লগাই থৈ গৰু খাইছে বুজিছো সেইটো ভিডিঅ' তাত বনোৱা আছিলে তাৰপিছত এতিয়া ডাঙৰ ডাঙৰ চৰু আছে আৰু আমাৰ এটা আমি পানী দিব এতিয়া মোৰ এটা আৰু কেইজন আছে তোমালোকৰ আৰু নাই মই অকলে আছো তুমি অকলে আছা আৰু কোনো নাই খাবলৈ পাৰ খুন্দে মই খাম নহয় নহয় জানো আৰু কিছুমান বস্তু দিবলৈ আছে বাৰু এতিয়া অকণমান দেৰি পিছত আকৌ দিব তাৰপিছত এতিয়া ভাতটো খাই লওঁ এটা নিয়ে ডলাখন হেৰি হৈছে আকৌ সৰু হৈছে অঁ তাৰপিছত কথা এষাৰ আছে নহয় আলহীলে হ হকে দিবি গৃহস্থলে নহ'লেও নহওক হৈছে আমি অকণমান আগত খাই লওঁ তাৰপৰা ইয়াত আমাৰ গাঁৱত আহি কেনেকুৱা পাইছে মজা লাগিছে মজা লাগে মজা আহি আৰু গাঁৱত ৰাস্তাটো কেনেকুৱা লাগিছে ৰাস্তা মজা মজা আছে ন আৰু হেৰি দৰা কি হয় মই বন্ধে গৈছো বন্ধ আছে ন ক'ৰবাত দিয়ক এইফালে সকলোৱে খাই আছে মাছ দিছে আৰু দীপ ভাই আপোনালোকে আগত দেখিছে দীপ ভাই চেনেলটো আপোনালোকে ফেচবুক পেজ আপোনালোকে চাই থাকিব বৰ ধুনীয়া ধুনীয়া ভিডিঅ' আমি একেলগত উঠাম আৰু লগত লগত আছে বিদ্যুৎ ভাই আৰু আমি আছো মানে তিনিজনে একেলগতে আমি ভিডিঅ' বহুত মজা ভিডিঅ' উঠাই চাই থাকিব এয়া কণীয়া মাক এ দোৱা মাক না এতিয়া গৈ আছো কপাতলি
กอปัตลีกี้อาสุนตอนเดสโซไลเซ่มวยที่กันบุหรี่อาสุนอาฮิตะกอปกอปัตลีบิฮูแค่นกาเหรอสายริบกอสตอลอร์บิฮูขุลาปาลุงอีที่กอปัตลีกอสตอลอร์บิฮูแค่นกาหนงเงินนอสไฟเซ่บอลลาฮักซังอาহি পালুঙি হৰুমেছাই হৰুমেছাই বিহুকুলাত বৰ্তমান এতিয়া আছোঁ বিহু হৰুমেছাই বিহুকুলা এতিয়া বিহু আমাৰ হৰুমেছাই এতিয়া বিহু গছতলৰ বিহু আছে আৰু গছতলৰ বিহু এতিয়া কেনেধৰণৰ নচা আছে গছতলৰ বিহু চাবলৈ আৰু মোৰ লগত আহিছে আৰু মোৰ এটাজন আহিছে এতিয়া আমি গছতলৰ বিহু চাবলৈ Oh, me, I'm not a man.